আজি বাপতি শাসন ৰঙালী বিহুৰ গৰু বিহু সমগ্ৰ ৰাজ্যই আজি পুৱাই পালন কৰিছে গৰু বিহু তাৰ সমান্তৰালকৈ চিলাপথাৰৰ ডেমগাঁৱৰ তিনিখন গাঁৱৰ ৰাইজে সমূহীয়াকৈ পুৱাই মাংগলিক ৰীতি নীতিৰে চিমেণ্ট নদীত গৰুক গা ধুৱাই পালন কৰিলে গৰু বিহু মুহূৰ্তে আমি কিছু আমাৰ কণ ল'ৰা ছোৱালীকো লৈ আহিছো যিহেতু আমাৰ এই গৰু গা ধুৱাওঁতে এই চাকে মাখি তুলসী লৈছো যিহেতু গৰু গাত যিহেতু মাখিয়ে মানে আবদ্ধ হয় আৰু বছৰটোৰ কাৰণে আমি এই নিয়ম প্ৰকৃতি নিয়ম মাখি আমি খেদি দিওঁ আৰু তাৰ যাতে মাখিয়ে আক্ৰমণ বেমাৰ নহয় মানে তাৰপিছতে এইটো হ'ল আমি চাক আনিছো কি হ'ল লাও খা বেঙেনা খা দিনক দিনে বাঢ়ি যা মাৰে সৰু বাপেৰে সৰু তই হবি বৰ গৰু এইটো হ'ল আমাৰ ককা দেউতাই আগৰ পৰা কৈ অহা নিয়ম সেই আমাৰ ল'ৰা ছোৱালী কিছুমান পাহৰি যাব পাৰে সেয়ে আমি উনুকিয়া বোকানি ল'ৰা ছোৱালীকো লোকল লৈ আহিছো নিশ্চয় থাকিবই অসমৰ আৰু অসমীয়াৰ কাৰণে বিহু এটা সুকীয়া ক'ব নোৱাৰে এইটো মানুহৰ প্ৰতিজন মানুহৰ মনতে আলোড়িত হৈছে অৱশ্যে পৰিৱৰ্তিত পৰিৱেশত এটা পৰিৱৰ্তিত ৰূপ ল'বলৈ আহিছে কিন্তু তথাপিতো গৰু বিহুৰ যিটো মূল যিটো স্পিৰিট সেইটো কেতিয়াও কমা নাই বা কমিব নোৱাৰে আজি কিছু বছৰ আগলৈকে অসমীয়া মানুহৰ জনজীৱনৰ গৰুহালে আছিলে মূল আধাৰ মূল শক্তি কৃষিজীৱী ৰাইজৰ কাৰণে গৰুহালে আছিলে মূল শক্তি আধাৰ এতিয়া অৱশ্যে যান্ত্ৰিকতাৰ পৰিৱেশত কিছু পৰিমাণে আঁতৰি আহিছে যদিও কিন্তু এতিয়াও আপুনি যদি আমি সকলোৱে যদি লক্ষ্য কৰোঁ গৰু সমান প্ৰকৃতিৰ উপযোগী মানুহৰ কাৰণে আৰু বেলেগ হ'ব নোৱাৰে আপোনাৰ তেওঁ গোবৰ চপৰালৈকে কৃষি পদ্ধতিত লাগি দিয়া আপোনাৰ অন্যান্য অৰ্থনৈতিকভাৱে স্বাৱলম্বিতাৰ সহযোগিতা কৰাৰ উপৰি শেষত গৰু আপোনাৰ মৃত অৱস্থাৰ পাছতো আকৌ চাল চটাইও আমাৰ সংস্কৃতিৰ বাহক ঢোলটো আহিছে গতিকে তেনেকুৱা অৱস্থাত গৰু বিহুৰ ঐতিহ্য গুৰুত্ব সদায় থাকিব আৰু আমি এই অঞ্চলটোত পূৰ্বৰে পৰা পাতি আহিছোঁ পাতি পালন কৰোঁ সকলোৱে আহে সেইকাৰণে ল'ৰা ছোৱালী সকলোৱে লগ লাগি আহে এতিয়া অকণমান সময় হোৱাৰ কাৰণে ঘৰলৈ তেওঁলোকে একাধিক্ৰমে গৈছে গতিকে আমি আমাৰ উত্তৰ প্ৰজন্মৰ যে আচল সঁচা বিহুখন থাকে প্ৰকৃতিতে আমি হয় আজিৰ দিনটোত অন্তত প্ৰকৃতিলৈ আহি গৰুকেইটাক আমাৰ অসমীয়া সমাজৰ কাৰণে ইয়াতকৈ মই গৰুক উচ্চ আসন বেলেগ এটা অনুষ্ঠানত দিয়া বুলি আমি অনুভৱ নকৰোঁ গতিকে তেনেকুৱা দিনত আপোনালোকেও আহি যে এই অতৰ দূৰ বাট কৰি বাই আহি অনুষ্ঠানত উপস্থিত হৈছে তাৰ বাবে ধন্যবাদ জনাইছোঁ লগতে সকলো সমূহ অসমবাসীলৈ ৰঙালী বিহুৰ ওলগ জনাইছোঁ